নমস্কাৰ মোৰ মৰমৰ ছাত্ৰ ছাত্ৰীসকল, তোমালোকক মোৰ পুনৰবাৰ স্বাগতম জনাইছোঁ চেনেলটোলৈ। ছাত্ৰ ছাত্ৰীসকল, আজিৰ ভিডিঅ'টো মই তোমালোকৰ বাবে লৈ আহিছোঁ ক্লাছ থ্ৰীৰ ফাৰ্ষ্ট ইউনিট টেষ্ট 2023ৰ সম্ভাৱ্য কেইটামান কুৱেশ্যন। ছাত্ৰ ছাত্ৰীসকল, এই কুৱেশ্যন পেপাৰত মুঠ সময় দিয়া আছে 2 ঘণ্টা আৰু ফুল মাৰ্কছ আছে 50। ছাত্ৰ ছাত্ৰীসকল, তোমালোকক জনাব বিচাৰোঁ যে তোমালোকৰ পাঠ্যপুথিৰ যিকেইটা কুৱেশ্যন যিকেইটা লেশ্যন পঢ়োৱা হৈছে সেই লেশ্যনৰ পৰাই তোমালোকৰ প্ৰথম ইউনিট টেষ্টটো লোৱা হয়। গতিকে কিতাপখন ভালদৰে পঢ়িবা, নিশ্চয় তোমালোকৰ পৰীক্ষাৰ ৰিজাল্ট ভাল হ'ব। ছাত্ৰ ছাত্ৰীসকল, বলাছোঁ ভিডিঅ'টো আৰম্ভ কৰোঁ। 1 নম্বৰ দিয়া হৈছে কমপ্লিট দ্য হেল্প অফ ৱৰ্ডছ গিভেন বিল' তোমালোকক হেল্প কৰিব, সহায় কৰিব এই শব্দকেইটা দি থৈ দিয়া আছে। এই শব্দকেইটাই তোমালোকক তলত দিয়া যিকেইটা খালী ঠাই সেই খালীকেইটা ফিল আপ কৰোঁতে ওপৰৰ ৱৰ্ডকেইটাই শব্দকেইটাই সহায় কৰিব আৰু এই ওপৰত শব্দকেইটা ইয়াত লিখিব লাগিব। 10 Little Fingers যিটো কবিতা হয় সেই কবিতাটোৰ পৰাই দি থোৱা আছে 10 Little, ইয়াত লিটলটো বহিব, গতিকে লিটল শব্দটো ইয়াৰ পৰা বিচাৰি আনি ইয়াত ভৰাব লাগিব। ফিংগাৰ্ছ 10 Little Toes শব্দটো ইয়াত আহি ভৰাব লাগিব। এইটোৱে আছিল তোমালোকৰ 1 নম্বৰ কুৱেশ্যনটো। 2 নম্বৰ কুৱেশ্যনটো লৈ আহিছোঁ এনচাৰ দ্য ফলোয়িং কুৱেশ্যন। তলত দিয়া মানে প্ৰশ্ন দি থোৱা আছে 4টা আৰু 4টা প্ৰশ্নৰ উত্তৰ কৰিব লাগিব আৰু প্ৰত্যেকটো প্ৰশ্নৰ উত্তৰতে তোমালোকক 3 নম্বৰকৈ দিয়া হৈছে। এ দিয়া আছে হোৱাট ডজ দ্য কাউ ডু, যিটো গৰু আছিলে গৰুটোৱে কি কৰি আছিলে সেইটো তোমালোকে লিখিব লাগে। আৰু 2 নম্বৰটো হৈছে হুৱেৰ ডু বেবি ফক্স লিভ, বেবি ফক্সটোৱে ক'ত কাৰ ক'ত শুই আছিলে। তাৰপিছত হু ৱেৰ অৰ্ণৱ এণ্ড টিপিন, অৰ্ণৱ আৰু টিপিন কোন আছিলে। আৰু হু লে ডাউন অন দ্য গ্ৰাউণ্ড, আৰু মাটিত কোনজনে পৰি দিছিলে সেইটো লিখিব লাগে। আৰু 3 নম্বৰটো দিয়া হৈছে ৰাইট দ্য কাৰেক্ট ৱেৰ্ছ ওৱান ইজ ডান ফৰ ইউ। এতিয়া ইয়াত তোমালোকৰ পাঠ্যপুথিতে আছে যে কিছুমান এনিমেলছৰ নাম দি থোৱা আছিলে আৰু সেই এনিমেলছৰ কিছুমান কি কয় বাচ্চা পোৱালিবিলাকক কি কি নামেৰে জনা যায়। গট হ'লে যেনেকৈ কিট হয় এটা তোমালোকৰ উদাহৰণ দি থৈ আছে, টাইগাৰ হ'লে কি হয় টাইগাৰ হ'লে কাপ চি ইউ বি, আৰু কেট হ'লে কিটেন KIEE কিটেন, চিক তেনেধৰণে হেনৰ হ'লে কি হয় চিক CHICK। এইটোৱে আছিল 3 নম্বৰ প্ৰশ্ন। আৰু 4 নম্বৰটো দিয়া হৈছে ইয়েছ অৰ ন', ইয়েছ আৰু ন' তোমালোকে ইয়াত লিখিব লাগে। 1 নম্বৰ দিয়া আছে মাডাৰ ডাগ এণ্ড হাৰ ডাগলিং লিভ নিয়াৰ এ লেক, এইটো শুদ্ধ নে অশুদ্ধ, যে মাডাৰ ডাক আৰু তেওঁৰ ডাকলিং তেওঁ সৰু পোৱালি পোৱালিকেইটাৰ সৈতে কি হৈছে নিয়াৰ এ লেক সৰোবৰটোৰ কাষত বাস কৰিছিলে। শুদ্ধ যদি হয় শুদ্ধ ৰাইট ইয়েছ লিখিবা। আৰু 2 নম্বৰ দি আছে এ টাইগাৰ ৱাজ লুকিং এট টেম থিম, যে এ টাইগাৰ ৱাজ লুকিং এট টেম, এটা কুকুৰ এটা বাঘক দেখা পাইছিলে, এইটো শুদ্ধ নে অশুদ্ধ ভুল হয় এইটো নো লিখিবা। আৰু চিনো যে মাডাৰ ডাগ ৱাক্ড ফাষ্ট, মাডাৰ ডাগজনীয়ে মাক হাঁহটোৱে কি কৰি হাঁহজনীয়ে কি কৰিছিলে পূৰা ফাষ্টত কি কৰিছিলে ৱাক কৰিছিলে খোজকাঢ়িছিলে, এইটো শুদ্ধ হয়নে নো হয় এইটো নো ইয়েছ হয় ইয়েছ লিখিবা। আৰু 5 নম্বৰটো হৈছে ৰি এৰেঞ্জ দ্য ৱৰ্ডছ টু মেক চেণ্টেন্স, তোমালোকক 2টা বাক্য দি থোৱা আছে বাক্যকেইটা তোমালোকে শুদ্ধকৈ লিখিব লাগিব, ইয়াত খেলি মেলিকৈ দিয়া আছে। 1 নম্বৰটো হৈছে ইট ফৰেষ্ট এ ৱাজ বিগ, তোমালোকে লিখিবা ইট ৱাজ এ বিগ ফৰেষ্ট। আৰু 2 নম্বৰটো হৈছে ইউ গুড আৰ এ ফ্ৰেণ্ডছ, কি লিখিব লাগিব ইউ আৰ এ গুড ফ্ৰেণ্ডছ ফ্ৰেণ্ড এইটো লিখিব লাগিব এৰেঞ্জ কৰি। আৰু 3 নম্বৰটো দিয়া আছে কমপ্লিট দ্য চেণ্টেন্সেছ উইথ দ্য ৱৰ্ডছ ইন দ্য বক্স, এতিয়া ইয়াত শব্দ 3টা দি থোৱা আছে এই শব্দ 3টা ইয়াত ভৰাব লাগিব আৰু ভৰাই পেলাই বাক্যটো সম্পূৰ্ণ কৰিব দিছে। 1 নম্বৰ হৈছে এফ্ৰেইড অফ ৱাইল্ড এনিমেল ছেইড টিপিন, কি কৈছে আই এম, এই আই এমটো আহিব ইয়াত, আই এম এফ্ৰেইড অফ ৱাইল্ড এনিমেল ছেইড টিপিন। আৰু ইয়াত দি থৈছে আই উইল হেল্প ইউ, এই প্ৰথম শব্দটো ইয়াত ভৰিব আই উইল হেল্প ইউ ছেইড টিপিন। আৰু অনুপ ডিড নট ন' টু ক্লাইম আপ এ ট্ৰী, এইটোৱে আছিল 6 নম্বৰ কুৱেশ্যনটো। আৰু 7 নম্বৰটো আছে ৰাইট দ্য ফলোয়িং চেণ্টেন্সেছ ইন স্মল কাৰ্চিভ লেটাৰ, তোমালোকক কাৰ্চিভ লেটাৰত তোমালোকক হাতৰ আখৰ লিখিব দিয়া আছে 2টা লাইন। আৰু এইটো হৈছে বাক্যটো হৈছে আই লাভ মাই পেৰেণ্টছ, এইটোৱে আছিল ক্লাছ 3 ইংলিছ কুৱেশ্যন পেপাৰখন। ছাত্ৰ ছাত্ৰীসকল ধন্যবাদ, যদিহে মোৰ এই ভিডিঅ'টো ভাল পালা তেতিয়াহ'লে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিবা। থেংক ইউ।